ভট্টা প্ৰতিবাদৰ যেন অন্য এক উলন্ত ফুলিংগৰ নাম ভাৰতীয় আৰক্ষী সেৱাৰ প্ৰাক্তন বিষয়া ভট্টাচাৰ্যই অসম আৰু অসমীয়াৰ স্বাৰ্থৰ বাবে বেলতলাৰ এই ঘৰটোৰ পৰা আজিও অব্যাহত ৰাখিছে জাতীয়তাবাদী বিপ্লৱী সাংসদ হীৰালাল পাটোৱাৰীৰ অকল মৃত্যু মঙ্গলদয় লোকসভা সমষ্টিৰ ভোটার তালিকাত অবৈধ বাংলাদেশীৰ নাম অজ্রস্ত্র থাকাও পোহরলে পটুয়ারীর মৃত্যুর পাসতেই ইয়ার পাশতে অপম আন্দোলনের সূত্রপাত ভাৱমূৰ্তি আৰু কৰ্তব্যৰে কাহানিও আপোচ নকৰা আৰক্ষী বিষয়া ভট্টাচাৰ্যৰ জীৱন পৰিক্ৰমাই সলনি কৰি দিছিল অসম আন্দোলনে হলিউডি বলিউডী চিনেমাৰ কাহিনীৰ দৰে আগবাঢ়ে ভট্টাচাৰ্যৰ জীৱন চৰম ৰাজনৈতিক জিখাংখা আৰু এছাম বিশ্বাসঘাতক সতীৰ্থৰ ষড়যন্ত্ৰৰ বলি হবলগীয়া হয় সৎ আৰক্ষী বিষয়াজন সদৌ অসম ছাত্ৰ সন্থাৰ নেতাসকলক অসম আন্দোলনত উচকনি দিছিল হিৰণ্য ভট্টাচাৰ্যই শীৰ্ষ আৰক্ষী বিষয়া হোৱাৰ স্বত্বেও অসম ভাৰতৰ পৰা বিচ্ছিন্ন কৰাৰ ব্লুপিত প্ৰস্তুত হৈছে হিৰণ্য ভট্টাচাৰ্যৰ ছত্ৰ ছায়াতেই এনে নাভোট নাস্ৰুত অভিযোগত গ্ৰেপ্তাৰ হ'বলগীয়া হয় ভট্টাচাৰ্য থাকা কালতেই মাতৃ চন্দ্রপ্রভার মৃত্যু দুর্যোগর পাছত দুর্যোগ পিছে জাতি মাতির স্বার্থত প্রচন্ড জেডি মানুষজনে কাহানি উহার নামানে। পিতৃ প্রখ্যাত শিক্ষাবিদ দেবেন্দ্র ভট্টাচার্য পিতৃ দরে দৃঢ়মনা আরক্ষী বিষয়গীক অবশ্যই দেশের সর্বোচ্চ ন্যায়ালয়ে সুদীর্ঘ দিনের পিছত দু বলে রায় দিয়ে পিছে বহু পলম হয় কঠোর সংগ্রামের মাজেই জাতীয় জীবনক আগড়াই নিয়ে জাতীয়তাবাদী সকলের বিরুদ্ধে বিদ্রোহ ঘোষণা করে এদিন নিজেই সংসদীয় নির্বাচন অবতীর্ণ হয়েছিল ভট্টাচার্য নিৰ্বাচনত তেওঁ পৰাজিত হ'ব পাৰে কিন্তু হিৰন্দ কুমাৰ ভট্টাচাৰ্য অপৰাজীয় হেজাৰ ধুমুহাই তলাব নোৱাৰা ভট্টাচাৰ্য চাৰি কুৰি তিনি বছৰতো অম্বিকাগিৰি বিষ্ণু ৰাভা ভূপেন হাজৰিকাৰ দৰে প্ৰতিদিনেই সকীয়াই আছে অসমীয়া জাতি মাৰ্গদৰ্শনৰ নেতৃত্ব দিছে অসম আৰু অসমীয়া ভিডিঅ' জাৰ্ণেলিষ্ট প্ৰসন্ন সৈতে কুমাৰজিত শৰ্মাউজ ভট্টাচাৰ্য ডাঙৰীয়া আপোনাক এই অনুষ্ঠানলৈ মই আদৰণি জনাইছোঁ আমি ইতিমধ্যে আমাৰ টিভিত দেখিলেও আপোনাৰ যি জীৱন সংঘাতময় জীৱন এটা বৈচিত্ৰৰে ভৰা জীৱন এক প্ৰকাৰ ক'ব পাৰি যে বলিউডৰ ছবিৰ দৰে আপোনাৰ এটা জীৱন গতিকে ইয়াক এনেধৰণে ধৰি ৰখা সম্ভৱ নহয় তথাপিও কিয়দাংশ আমি দেখুৱালোঁ এতিয়া মোৰ এটা সমস্যা হৈছে যে আপোনাৰ সন্মুখত বহি মই ক'ত আৰম্ভ কৰিম আপোনাৰ সুদীৰ্ঘ পৰিক্ৰমা ক'ত মই থিয় হৈ আপোনাক প্ৰশ্ন কৰিমেই মোৰ সমস্যাটো হৈছে তথাপিও মই প্ৰথমে সুধিব খুজিছোঁ যে এই যে আহি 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 আপুনি এই অৱস্থাত আজি উপনীত হ'ল বা য'ত আজি আছে আপুনি তাৰ পৰা ঘূৰি চালে আপোনাৰ কেনেকুৱা লাগে কাৰণ আপুনি কেইটামান কথাৰ ওপৰতে গোটেই জীৱনটো পাঠ কৰিলে বুলি ক'ব পাৰি মই যদি ভুল কৰা নাই অসমীয়া জাতি অসমৰ খিলঞ্জীয়া মানুহ অসমীয়াৰ অস্তিত্ব এই প্ৰসংগবোৰকে লৈ আপুনি বহুত কাম কৰিলে লেখা মেলা কৰিলে ৰাজনীতি কৰিলে গতিকে মই এইটোৱেই চমুকৈ সুধিছোঁ যে আপোনাক কেনেকুৱা লাগে এতিয়া উভতি চাই বহু ক্ষেত্ৰত মোৰ আপোচহীন মানসিকতাৰ কাৰণে নাপাবলগীয়াও বাধা বিঘিনি পাইছিলোঁ আৰু উভতি চাৰিতে যেতিয়া দেখোঁ যে মই যিখিনি কৰিলোঁ বা কৰিবৰ ইচ্ছা আছিলে গোটেইখিনি কৰিব নোৱাৰিলোঁ কিন্তু যিখিনি কৰিলোঁ সেইখিনি নকৰিওতো মোৰ কোনো উপায় নাছিলে যিকোনো বিবেকসম্পন্ন অসমীয়া এজনে তেওঁ যেতিয়া দেখে যে তেওঁৰ জাতিটোৰ সন্মুখত এটা ভীষণ বিপদ উপস্থিত হৈছে আহি তেতিয়া নীৰৱে থকা সম্ভৱ নহয় আৰু মই নীৰৱে নাথাকিলোঁ কাৰণেই কিছুমান বিপৰ্যয়ৰ সন্মুখীন হ'বলগীয়া হ'ল কিন্তু অন্তত মোৰ বিবেক সম্পূৰ্ণভাৱে অক্ষুন্ন থাকিলে মই নিজে ভাবোঁ মই যিখিনি কৰিবলগীয়া আছিল গোটেইখিনি সেইটো কৰিব নোৱাৰিলোঁ কিন্তু মই মোৰ পিনপৰম অতি সাধাৰণ ব্যক্তি হিচাপে যিখিনি কৰিব পাৰোঁ মই কৰিবলৈ চেষ্টা কৰি আহিছিলোঁ আৰু উভতি মোৰ সেইটো অনুভূতিয়েই হয় আপুনি ঊনৈছশ চৌত্ৰিছ চনত আপোনাৰ জন্ম হৈছে তাৰপিছত ঊনৈছশ আঠাৱন্ন চনত নেকি আঠাৱন্ন চনত আপুনি আই পি এছ পাইছিলে ঊনৈছশ আঠাৱন্ন চনত মই আই পি এছ পাইছিলে আই পি এছো পাইছিলোঁ সেই বছৰতে মই আই পি এছৰ খবৰ লোৱাৰ পিছত পৰীক্ষা খবৰ লোৱাৰ পিছত এম এও পাছ কৰিছিলে আপুনি এম এ খুব সুখ্যাতিৰে পাছ কৰিছিলে এইবোৰ কথা আমি অলপ সুধিম এতিয়া আপোনাৰ এই যে ধৰক আপোনাৰ পৰিয়ালৰ আপোনাৰ পিতৃ আছিলে এজন বিখ্যাত প্ৰখ্যাত শিক্ষাগুৰু সকলোৱে জানে দেৱেন্দ্ৰ নাথ ভট্টাচাৰ্য তাৰপিছত আপোনাৰ শিক্ষা আপোনাৰ আই পি এছৰ দৰে আপুনি চাকৰি পাইছিল তাৰপিছতো আমি দেখিলোঁ যে আপোনাক গ্ৰেপ্তাৰ কৰা হ'ল মানে আজিৰ প্ৰজন্মই যদি গপাৰে আপোনাক গ্ৰেপ্তাৰ কৰা বুলি কোৱা হয় এতিয়া তেওঁলোকে ভাবি ল'ব পাৰে যে এখেতৰ বিষয়া হিচাপে গ্ৰেপ্তাৰ হ'ল আজিকালি যেনেকৈ গ্ৰেপ্তাৰবোৰ হয় গতিকে আমাৰ জনোৱা প্ৰয়োজন যে আপোনাৰ গ্ৰেপ্তাৰ কৰা হৈছিল আপোনাক আৰু হিন্দী চিনেমাৰ কাহিনীৰ দৰে সেই গ্ৰেপ্তাৰৰ কাহিনী বুলি আমি জানো আৰু আপোনাৰ কাৰাৰুদ্ধ জীৱনৰ বাকৰুদ্ধ কাহিনী এখন বিখ্যাত গ্ৰন্থ আমি পঢ়িছোঁ আপুনি আগতীয়াকৈ গম পাইছিল নেকি যে আপোনাক যিকোনো মুহূৰ্ততে গ্ৰেপ্তাৰ কৰা হ'ব আৰু আপুনি তেতিয়া মুখখৰ বিষয়া এগৰাকী আদি আই যি তেতিয়া আপুনি অসম আৰক্ষীৰ ঠিক গম পাইছিলোঁ বুলি ক'লে ভুল হ'ব কিন্তু মোৰ বিৰুদ্ধে আনোৱা টাইমৰ এতিয়া মুখ্যমন্ত্রী সমর দাস ফণি রায় এইবিল পুলিশের বিষয়া এই এটা যুক্ত আনহোলি এলায়েন্স কি হব এলো অপবিত্র যত যে তেওঁলোকে খুব চেষ্টা করেছে কাৰণে যে ঠিক নয় চেষ্টা কৰিছে যে সেইটো মই গম পাইছিলোঁ কাৰণ ঊনৈছশ পঁয়সত্তৰ চনত ইমাৰ্জেঞ্চিৰ সময়ত সেই একেখিনি বিষয়াই ষড়যন্ত্ৰ কৰি দুৰ্নীতিৰ অভিযোগত মোক আঁতৰাব খুজিছে কি কয় বৰখাস্ত কৰাবলৈ প্ৰস্তাৱ দিছিলে কিন্তু যিহেতু মোৰ ৰেকৰ্ড যিহেতু মোক গৃহ মন্ত্ৰণালয়ত মোৰ বিষয়ে ভালদৰে জানিছিলে তেতিয়াৰ ৰাষ্ট্ৰপতি ফখৰুদ্দিন আলী আহমেদ চাহাবে মোক সৰুৰ পৰাই আনিছিলে ইত্যাদি কাৰণত সেইটো তেতিয়া সম্ভৱ নহয় সম্ভৱ নহ'ল সেই একেখিনি মানুহেই যেতিয়া লগ লাগিছিল আন্ধৰা টাইমৰ মুখ্যমন্ত্ৰীত্বৰ কাৰত তেতিয়া মই সন্দেহ কৰিছিলোঁ যে নিশ্চয় মোক কিবা এটা মোৰ বাবে অসুবিধাৰ সৃষ্টি কৰিব কিন্তু আপোনাক কেনেকৈ গ্ৰেপ্তাৰ কৰিলে অকণমান যিটো আমি শুনিছিলোঁ যে খুব মানে ধৰক কাহিনীটো বৰ মানে হয় শুনিবলগীয়া মানে হৈছিল কি আপোনালোকৰ মনত আছে কি জানে ইয়াতে কোন চনত গ্ৰেপ্তাৰ কৰা হৈছিলে একাশী চনত একাশী চন কিন্তু সেই যে ঊনৈছশ আশী চনত অইল ব্ৰকেট তুলি দিবৰ কাৰণে যে কাৰ্ফু দিছিলে তেতিয়া যে বহুত মানুহ তিনি লাখ নেকিমান মানুহ জমা হৈছিল ভাঙিছিলে ভংগ কৰিছিল তেতিয়া নিৰ্মল প্ৰভা বৰদলৈ স্বৰ্গীয় নিৰ্মল প্ৰভা বৰদলৈ পুলিচে মানে নিৰ্যাতন কৰিছিলে লাঠি চাৰ্জত নিৰ্যাতিত তেতিয়া আপুনি ক'ত বিষয়া তেতিয়াও মই ডি আই জি কিন্তু মোক সেই সময়ত ক'ত আছিলে পষ্টিং ক'ত আপোনাৰ তেতিয়া মই ডি আই জি বৰ্ডাৰ আৰু মই গুৱাহাটীৰ দায়িত্বত আছিলোঁ কিন্তু গৱৰ্ণৰ এল পি সিঙে অঁ এল পি সিঙে মোক নাগা হিলছৰ বৰ্ডাৰত পঠাইছিল এটা খুব গোপনীয় এটা অনুসন্ধান অভিযান ন অনুসন্ধান এটা কৰিবলৈ মই তাতে থাকোঁতেই ইয়াত সেই ঘটনাটো হয় এপ্ৰিলৰ কিমান তাৰিখে বাইছ তাৰিখ মানে পাহৰিছোঁ মই মোক তাত তাৰ তা মাতি আনিলে আনি তাৰপিছতে ইয়াতে খুব সেই যে হেৰিটো আছে আজিকালি যত তরুণ গগৈ থাকে কয়নাধরা কয়নাধরা অতিথিশালা আছে তাতে প্রাইম মিনিস্টার ইন্দিরা গান্ধী হোম মিনিস্টার এল সিং এল পি সিং এইবিল আসছিল প্রেসিডেন্স চলি আসলে সেই সময় মানে অল্প ইন্দরা গান্ধীর ঠিক তর্কাতর্কি বলে কলে ভুল হব একঞ্জ অফ ওয়ার্ডস হয়েছিল আৰু তেতিয়া মোৰ মুখেৰে এটা নলাব নোলাবলগীয়া কথা ওলাই গল যিটো কাৰণে মই বহুত বিপৰ্যয়ৰ সন্মুখীন হওঁ মোক ইন্দিৰা গান্ধীয়ে সুধিলে যে ঠিক আছে বদা চি আজ আপড মিষ্টা বৎ শীৰাজি তুমি সেইদিনা গুৱাহাটীত থাকিলে কি কৰিলাহেঁতেন লাঠি চাৰ্জ নকৰি তেতিয়া মই কলোঁ প্ৰথমটো কথা মই কাৰফো দিব নিদিলোঁহেঁতেন আৰু তথাপিও দিলে মই লাঠি চাৰ্জ কৰাৰ পৰিৱৰ্তে এৰেষ্ট কৰিলোহেতেনো কিমান এৰেষ্ট কৰিলাহেঁতেন তেতিয়া মই গভৰ্ণৰক দেখুৱাই কৈছোঁ এজ মিনি এজ মাই গভৰ্ণৰ কেন একমডেট ইন দ্য জেইল তেতিয়া আকৌ গোইন্দা গান্ধীয়ে কিবা কিবি ক'লে মই তেতিয়া কৰোঁ যে মেম এটা আমি ভুল কৰিছোঁ ল এণ্ড অৰ্ডাৰ চিটুৱেশ্যন নহয় আমি লৰ্ডাৰ চিটুৱেশ্যন বুলি লিটুৱেশ্যন হ'লে কনভাৰ্ট কৰিব চেষ্টা কৰিছোঁ এইটো নহয় অসমীয়া মানুহৰ চেণ্টিমেণ্টটো বহু ক্ষেত্ৰত দিল্লীও এপ্ৰিচিয়েট কৰিব পৰা নাই যেনে তেতিয়া মোৰ মুখেৰে বৰ বেয়া কথা নাপাল মানে মেম ইন এছাম উই ড'ন বিট আৱাৰ উইমেন তেতিয়া তেওঁৰ প্ৰতিক্ৰিয়া কি হ'ল খুব মুখখন ক'লা পৰি গ'ল অৰ্থাৎ ইন এছাম আমি নামাৰোঁ আমাৰ তিনিটা মানুহক তোমালোকে মাৰা সেইটাৰ অৰ্থ হৈ গ'ল পিছত মোক পিছত যিজন ইউনিয়ন হোম ছেক্ৰেটেৰী হৈছিলে টি এন চতুৰ্দী পিছত তেওঁ কৰ্ণাটকৰ গভৰ্ণৰো হৈছিলে তেওঁ মোক কৈছিলে যে এই ঘাই তেওঁক সৰ্বনাশ কৰিলে একচুৱেলি আই ডিন্ট মিন টু হাৰ্ড ইজলিং আই চি বুলি ষ্টেটেডে এটা সঁচা কথা এটা কৈছিলোঁ আমি জেনেৰেলটো অসমীয়া সমাজত আৰু তেওঁ যিহেতু এগৰাকী মহিলা আছিলে কথাটো অন্য ধৰণে ল'লোঁ অন্য ধৰণে তাৰপিছততো আৰু মোৰ ইতিমধ্যে হাৰ্ট এটাক হ'ল তেতিয়াই হ'ল নেকি হাৰ্ট এটেক তাৰ এদিন নে দুদিন পিছতে হাৰ্ট এটাক হ'ল এতিয়া স্বাস্থ্য কেনে আপোনাৰ এতিয়া আৰু মই মাজে মাজে আপোনাক খবৰ লৈ থাকোঁ আপোনাক দাদা বুলি সম্বোধন কৰোঁ আজি আৰু মই আনুষ্ঠানিকতা হয় পালন কৰি ডাঙৰীয়া ডাঙৰীয়াক কৰিছোঁ এতিয়া সেই পেজ মাজাল লগোৱাৰ পিছৰ পৰা হেৰি হৈ আছে হাৰ্টৰ সৰু এটা অপাৰেচন হৈ গৈছিলে চলি আছোঁ আৰু কিন্তু কথা হৈছে মেণ্টেলি এতিয়া আপোনাক তাৰ কিমান দিনৰ পিছত আপোনাক চাকৰিৰ পৰা হেৰি কৰিলে অ সেই মোৰ হাৰ্ট এটাক হ'ল মই গ'লোগৈ মোক ইয়াৰ পৰা জোৰ কৰি ভেলৰত পঠিয়ালে যাবৰ কাৰণে চৰকাৰে মোক টকা নিদিয়ে এডভান্স অন হোম চেক্ৰেটাৰী মোক এডভাঞ্চ মই যিটো এণ্টাৰটেল আছিলোঁ আই পি এছ অফিচাৰ হিচাপে ইয়াৰ পৰা ৰিক'মেণ্ড কৰিছে মই যাব লাগে তথাপি তেতিয়াৰ দিনততো এইবিলাক নাছিলে চুপাৰ স্পেচিয়েলিটি এইখিনি পাতিম দাদা এতিয়া গ্ৰেপ্তাৰৰ কাহিনীটো সিমানেই তাৰমানে আপোনাৰ কেনেকৈ গ্ৰেপ্তাৰ কৰিম চমুকে কৈছোঁ তাৰপিছত যেতিয়া ঘূৰি আহিলোঁ আহি পেলাই মই সেই ৰেষ্টত ঠেক পাতিছে আকৌ হেৰি কৰি তো এদিন বুজকুৰ ৰাতি দেৰটা দুটামান বজাত মোৰ সৰুৰে পৰা খুব চখ আছিল কুকুৰ ৰখাৰ তেতিয়াও দুটা কুকুৰ আছে খুব কুকুৰ পিঠাই ভুকিছে হেৰি কি হ'ল উঠি দেখোঁ যে প্ৰায় এশটামান মান সি আর পি কনস্টেবলে মোট গোটেই কম্পাউন্ডট ঘসপি পর্যায়ের দুই তিনজন অফিসার মোট তলত কাম করা দুই এজন ইন্সপেক্টর গেছে কি হল খুঁজে আপনার গ্রেপ্তার করা দেখা তেনে তিন রাতে হে করে আচরিত ঘরের মানুষ আচরত হয়েছে মানে খুব একটা আচরত হওয়া না কারণ মানে জানো যে এই সমরদাস প্রমুখে যা এই পড়িছিলিংস মো লিলে গুহী জেল গেল এয়ারপোর্টলো এয়ারপোর্ট বহু সময় তারপর এখন স্পেশাল এয়ারক্রাফ্টে রাঁচি লোক ৰাচিত ৰাতিটো ৰাখি আকৌ ৰাতিপুৱা হাজাৰীবাগ লৈ গ'লোঁ তো সেই সময়ত মই সকলো মিলি ৰাচী হাজাৰীবাগ বেক টু ৰাঁচী পাটনা কেলকাতা শিলচৰ নগাঁও গুৱাহাটী জেল গুৱাহাটী জেলৰ পৰা জেলত থাকিলে প্ৰথম প্ৰথম বাৰু আপোনাৰ প্ৰথম ৰাষ্ট্ৰীয় নিৰাপত্তা ৰক্ষা আইনত অধীনত গ্ৰেপ্তাৰ কৰা হৈছিল হয় কাৰণ ঊনৈছশ বিৰান্নব্বৈ চনত আমাকো তেতিয়া আমি সেই সময়ত কংগ্ৰেছ চৰকাৰে হয়তো জীৱনটো মনত পৰে সাংবাদিক অজিত ভূঞাক প্ৰথম প্ৰফুল্ল মহন্তৰ দিনতহে প্ৰথম হিতেশ্বৰ শইকীয়াৰ দিনত হিতেশ শইকীয়া শইকীয়া কাৰণ মোৰ দৃষ্টিত অসমৰ সাংবাদিক জগতত তিনিজন জীৱন্ত শ্বহীদ অজিত ভূঞা নৰেশ কলিতা আৰু এজন জিতুমণি বৰা নেকি নিছিলে হয় তেতিয়া আপোনাক জেলৰ পৰা জেলত থাকোঁতে আপোনাৰ কি হৈছিলে কেনেকুৱা মনোভাৱ মানে কি আপুনি আপুনিতো এজন খুব শক্তিশালী মানুহ আছিলে সকলোৱে আপোনাক জানে আপোনাৰ তেনেকুৱা এটা ভাৱমূৰ্তি আপুনি মই বিৰাট জেদিক আৰু আপুনি খুব সাহসী গতিকে আপুনি জেলত থাকোঁতে আপোনাৰ কিবা কিছুমান চিন্তা আহিছিল নেকি আহিছিল আহিছিল যেনে জেলৰ পৰা পলোৱাৰ কথাও ভাবিছিল নেকি পলোৱাৰ কথা মই সম্ভাৱনাটো দুবাৰ পৰীক্ষা কৰি চাইছিলোঁ প্ৰথম দিয়া ৰাতি নিওঁতে যেতিয়া ৰাচী চাৰ্কিট হাউচত ৰাখিছে দুজন বিষয়াই মোক এস্ক'ড কৰি লৈ গৈছে নামটো পঢ়া হৈছোঁ ডি এছ পি ৰেংকৰ চব শুই আছে তেতিয়া মই মই ইজিলি মই এতিয়া গুচি যাব পাৰোঁ চুলি তুলি ঘূৰাই কিন্তু দেখিলোঁ যে মই গ'লে এই অফিচাৰ দুজনৰ কি হ'ব সিহঁতৰ ভীষণ বিপদত পৰিব আৰু মই যে যাব পাৰিলোহেঁতেন মোক খেদিব মাৰি পেলালেহেঁতেন সেইটো আহিছিলে প্ৰথম হাজাৰিবাগ জেলত যিটো ৱাৰ্ডৰ পৰা মই আপোনাক এটা উদাহৰণ দিওঁ আমাৰ ইয়াত যিখন গুৱাহাটী জেল আছিল হেফাচি বেজাৰত সেইখন সাতোৱান বিঘা এৰিয়াটো আৰু হাজাৰিবাগ জেলৰ নিৰাপত্তা ৱাৰ্ডটো চিকিউৰিটি ৱাৰ্ডটোৱে অকল বাৰশ বিঘা হাজাৰিবাগ চেণ্ট্ৰেল জেইলৰ আগত মই অকলশৰীয়া অকুপেণ্ট আৰু মই ক'ত আছিলোঁ যিটোৱে যিটো ৰুমৰ পৰা জয়প্ৰকাশ নাৰায়ণ পলাইছিল ঠিক তাৰ নেক্সট ৰুম পলাইছিল তেতিয়া মোৰ অলপ চিন্তা এটা হৈছে বুলি কেনেকৈ চাওঁচোন এনেই মই পুলিচ বিষয়া গতিকে গোটেইখিনি পৰীক্ষা কৰি চাই থাকিলে মই পলাব পাৰি সন্ধিয়াৰ পৰা তো তেওঁলোকে ধৰি লৈছে যে আপুনি আৰু নপালে আই পি এছ বি আৰু তৰুবোৰে সেই একেটা কথাই মানুহ পলালেতো মোক সহজে নিদিয়ে আৰু পালে মোক এইবাৰ এৰেষ্ট নকৰি গুলি কৰি মাৰি পেলাব তাৰ পিছততো আপোনাক আৰু গ্ৰেপ্তাৰ কৰা হোৱা নাই এবছৰে ন তাৰপিছত এইটি থ্ৰীত নাইটি থ্ৰীত আকৌ সেই ইলেকশ্যন বৰ্জন কৰাৰ সময়ত সময়ত তেতিয়া মোক কৰিছিল কৰি শিলচৰ জেলত ৰাখিছিল কিন্তু হাই কৰ্টে মোক প্ৰায় ছমাহ পিছত আহিছিল তাৰপিছত আৰু নাই মই জেলত মই আগুৱাই আছোঁ আপোনাতকৈ অন্য কথা নহ'লেও কাৰণ পিছত প্ৰফুল্ল মহন্তৰ দিনত মোক দুবাৰ গ্ৰেপ্তাৰ কৰা যিটো তথ্য আপুনি উলিয়াইছিল তাৰপিছত জেৰা কৰিছিল নেকি আপোনাক পুলিচে পুলিচে জেৰা মোক কৰা নাই কিন্তু এই হাজাৰীবাগত যেতিয়া সেই এখন এডভাইচাৰী ব'ৰ্ডৰ ওচৰত অঁ তেতিয়া দুই এটা কথা মোক সুধিছিলে সেইটো ঠিক জেৰা নহয় আৰু জেৰা নহয় কিন্তু মই ক'লোঁ যে দেখক এই তাৰিখে মই মোৰ হেৰিত চিক্ৰেট মিটিং কৰা বুলি কৈছে কিন্তু এই তাৰিখত মই ভেলৰ হস্পিটেলত পৰি আছোঁ চিকিৎসালয় গতিকে বাকীখিনি আপোনালোকে এডভাইজাৰীবোৰতে আপোনাক মুকলি কৰি দিছিল অনুমোদন জনাইছিল অনুমোদন জন মুকলি কৰি নিদিলে নাই জেলত থাকোঁতে আপোনাৰ মাতৃ চন্দ্ৰপ্ৰভা ভট্টাচাৰ্যৰ মৃত্যু হৈছিল মাতৃৰ মৃতদেহ দেখাৰ পিছত আপুনি নিশ্চয় হেৰি হয় জেলৰ পৰা আপোনাক তাৰমানে অনুমতি দিয়া হৈছিল মাতৃ চলাই মা যেতিয়া খুব ছিৰিয়াছলি অসুখ হৈ তেতিয়াতো ইমান ডাঙৰ ডাঙৰ হস্পিটেল নাই বৰঠাগুৰু ক্লিনিকত হস্পিটেলাইজ হৈছিলে হসপিটালাইজ হওয়ার নেক্সট ডেই মোক শিলচর নগাঁও নগাঁজে ট্রেন্সফার করেছে কিন্তু মোট হসপিটাল অনুমতি দিলে মাক সাবলে আলটিমেটলি তো গিল আছে উপজেলায় পাব এই গিলে যে মোক লালী পাবলে অনুমতি দিলে তারপর নগাঁত হয়ে গল নগাঁও জেলত থাকতেই মার অসুখ বেঁচে সতেরো জুলাই নিয়ে পাহর মার মৃত্যু হল কিন্তু নাছিলে দেখা নিদিলে আপুনি নিশ্চয় জানে দেখ গুহীর জ্যেষ্ঠ আৰু অধিবক্তা রমেশ চৌধুৰী হয় ৰমেশ দা মাতিছিলোঁ আমি বিচার উজান বজাৰ উজান বজাৰত মই ৰমেশ দা বুলি মাতিছিলোঁ তেখেত পিতাৰ ছাত্ৰ আছিলে তেখেতে গৈ চিফ ছেক্ৰেটেৰী নে কাৰোবাক গৈ খুব ধমকা ধমকি কৰি মোক তিনিদিনৰ কাৰণে পেৰলত আনিছিলে তো আহি পেলাই আমাৰ সেই শ্বাসত মই মৃতদেহটো পাইছিলোঁ কিন্তু যিহেতু মই জ্যেষ্ঠ সন্তান মুখাগ্নি কৰা মানুহজনেই হয় শ্ৰদ্ধিব নিয়ম মতে তো মোক তিনিদিন এৰিছে গতিকে মই মুখাগ্নি কৰিব নোৱাৰিলোঁ মোৰ আটাইতকৈ কনিষ্ঠ ভাই ইন্দ্ৰকুমাৰ ভট্টাচাৰ্যজীৱী যে কটনৰ হয় অধ্যক্ষ হয় হয় তেওঁ অনিললাম আজো আছে অনিল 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 আৰু মোৰ মাজত ভনী এজনী আছে অনিলৰ পিছত আৰু এজনী ভনী তাৰপিছত আৰু আপোনাৰ সম্পৰ্কে কিছু অভিযোগো আছে ধৰক অভিযোগ স্বাভাৱিক তাৰ বিৰুদ্ধে নাই আপুনি যেতিয়া সীমান্ত শাখাত বা সীমান্তত আপুনি ডি আই যি দায়িত্বত আছিল তেতিয়া অনুপ্ৰৱেশ ঘটিছিল ব্যাপক ৰূপত তাৰ বাবে আপুনি কি কৰিলে এই এটা অভিযোগ আৰু দ্বিতীয় অভিযোগটো আছিল যে খগেশ্বৰ তালুকদাৰৰ যিদিনা মৃত্যু হৈছিল সেইদিনা ছাত্ৰ সন্থা বা নিকিবুৰ জামানৰ নেতৃত্বত ডেড বডি মৃতদেহ যেতিয়া গুৱাহাটীলৈ অনা হৈছিল তাত আপুনি বাধা দিছিল আৰু তেতিয়াৰ উপায়ুক্ত জ্যোতিপ্ৰসাদ আছখোৱাৰ সৈতে আপোনাৰ বাক বিতণ্ডা হৈছিল কাৰফিউ দিয়া নিদিয়াক লৈ এনেকুৱা কি অভি এই ধৰণৰ অভিযোগ আপোনাৰ বিৰুদ্ধে আছে কি কয় আপুনি প্ৰথম খৰ্গেশ্বৰ তালুকদাৰটো কৈ লওঁ যিটোৱে কয় সুবিধা খড্গেশ্বৰ তালুকদাৰৰ ডেড বডি আহি আছে ৰাস্তাত কেইবাখনো থানা ক্ৰছ কৰিছে বাধা দিয়া নাই তেতিয়া মই গুৱাহাটীৰ দায়িত্বত আছিলোঁ মোক

হোটসে যে আপনার উপর নির্ভর করে যে কোনো মতে খর্গেশ তালুকদার ডেড বডি তো গুহাটীর বাইর নিদিব আপনার এই দায়িত্ব দিলে গুহ জ্বলি যাব কিন্তু এই কথাখিনি মোক আর আই জি পি প্রদীপ দাস বোলো হো মানে দেরি নক অলরেডি খবর পাই সাংসারি ক্রস করেছে তো মানে গিয়ে পেলায় জায়গা ওভারব্রিজ আছে মতো জানে না আপনি

আর মূল্য থাকে ওয়র্ল্ড ওয়ার তো মানে দলি দি তোলি লৈ লো দরকার নাই মোটামুটি এন্টায়ারলি শো অফ কাৰণে যে মই তোমালোকৰ ওপৰত খুব বিশ্বাস এটা আছে যে তোমালোকে মোক অন্যায় করা তাত মই তেওঁলোকক ভেটা দিল নামানে কোনোমতে কিন্তু মোট মতলব যিকোনো যো তেওঁলোক দেরি করা কারণ ইতিমধ্যে আমি পঠাই পাই ইউনিভার্সিটি ল হরিপ্রসন্ন দাস

তেনেকৈ মই কথাত বন্ধ কৰি ৰাখিলোঁ পোন্ধৰ মিনিটমান ইতিমধ্যে তেওঁলোক আহি পেলাই বোলে এতিয়া আপোনালোকৰ দায়িত্ব কি কৰে কৰক বোলে কি কৰিব লাগে কওক ডেড বডিটো ইউনিভাৰ্চিটিৰ হস্পিটেললৈ লৈ বোলো তাতে কথা তালৈকে লৈ যোৱা হ'ল এতিয়া প্ৰশ্ন উঠিলে পষ্টমৰ্টেম কৰিব লাগিব সেইটো নিদিয়ে তাত কৰিবলৈ ভাইচ চেঞ্চেলাৰে মই হাজৰ কৰি গৈছোঁ বহুত অনুৰোধ কৰিছোঁ তেতিয়া মই খোলা খুলি মোৰ দেখক আপুনি এজন ভাইচ চেন্সেলাৰ নমস্য ব্যক্তি মই যে ক্ষুদ্ৰ অফিচাৰ এজন মই আপোনাক আদেশ দিবলৈ মোক বাধ্য নকৰিব মই কিন্তু আদেশ দিলে সেইটো লিগেল আদেশ হ'ব আৰু সেইটো আপুনি অন্য কৰিব নোৱাৰিব মই দিয়াই যেতিয়া দিব পৰা দিয়া তেতিয়া যেনিবা গোটেইবিলাক মনিন দত্ত বৰুৱা আছিলে তেনেকৈ লগতে ঠিক আছে তেতিয়া পষ্টমৰ্টামটো ইউনিভাৰ্চিটিৰ হস্পিটেল আৰু পৰিস্থিতিটো তেনেকৈ চম্ভালি লোৱা হয় তেনেকৈ আৰু ইটো কথা আপুনি চমুকৈ অকণমান যিটো সীমান্ত অনুপ্ৰৱেশ মই থাকোঁ কাৰণ আপুনি অনুপ্ৰৱেশৰ বিৰুদ্ধে এইটো লিখি আছে ইমান দিন কৰি আছে মই থাকিবৰ সময়ত অনুপ্ৰৱেশ হৈছে বুলি কোৱা কথাটো সম্পূৰ্ণ এটা অপপ্ৰচাৰ কংগ্ৰেছী মানুহবিলাকৰ কাৰণ মই সেই সময়ত যিটো এই ভোটাৰ তালিকাৰ পৰা বিদেশী ভোটাৰবিলাকৰ নাম কৰ্তন কৰিবলৈ অপাৰেচন চলাইছিলোঁ গোলাপ বৰ বৰাৰ আশীৰ্বাদ লৈ তাতে আছিলে সেইটো একচুৱেলি এইটো সম্পূৰ্ণ মিছা আৰু দলগাঁও সমষ্টি সম্বিতে একো একাশীটা বিধানসভা সমষ্টিত ছয় লাখ তেইশ হাজার নাকি মান বিদেশী ভোটার নাম আইডেন্টিফাই করা হয়েছেকরণ সে পেলায় রাখি একটু আমি আর বিভিন্ন প্রসঙ্গলে কিছু সময়ের পিছত আমি পাতি আছিলোঁ খগেশ্বৰ তালুকদাৰ বা অন্যান্য প্ৰসংগ এতিয়া খগেশ্বৰ তালুকদাৰ বুলি ক'লে আপুনি কে পি এছ গিলৰ কথা উল্লেখো কৰিছিল অসমত আছিল তেতিয়া কে পি এছ গিলৰ ভূমিকাৰ কথা এটা আহি পৰে যে তেওঁৰ দায়ী আছিল কোনোবাই কৈ নাছিল তেওঁ এটা মন্তব্য কৰিলে কিছুদিনৰ আগতে অলপ দুই দিনৰ আগতে তেখেতৰ মৃত্যু হ'ল আপুনি এই বিষয়ে কি কয় কে পি এছ গিলৰ ভূমিকা সম্পৰ্কত আপোনাৰ মন্তব্য কি

হেৰি কৰি লৈ যাবৰ কাৰণে দায়িত্বটো দিলে মই পিছত যিখিনি খবৰ পাইছিলোঁ ঠায়ে ঠায়ে যথেষ্ট প্ৰতুৰোধ হৈছিলে বিৰাট এটা পুলিচ ফৰ্চ লৈ পাই লৈ গৈছে সেইবিলাক অতিক্ৰম কৰি গ'ল কিন্তু সেই ভৱানীপুৰত এইটো খুব ডাঙৰ হেৰি আছিলে তেতিয়া কে পি এছ গ'লে মই শুনামতে সেইখিনি সেইটো ক্লিয়াৰ কৰিবৰ কাৰণে নামিব পুলিচ বাহিনী লগালে তেতিয়া বহুতে ভয় খায় ইপিনে সিপিনে দৌৰা দৌৰি কৰিলে মাৰো খালে হয়তো আৰু সেই সময়ত গৈয়ে খৰ্গেশ্বৰ তালুকদাৰ এটা পানীৰ ডবাত পৰি গ'ল আৰু পষ্টমৰ্টম ৰিপৰ্টতো ওলাইছিল যে পানীত পৰি মৃত্যু হোৱা প্ৰমাণহে ওলাইছিল পষ্টমৰ্টম ৰিপৰ্ট সেই কথাটো মই আজি কৈছোঁ যদিও মোৰ আগতেই খুব খোলাখলিভাৱে প্ৰেমকান্ত মহন্ত ডাঙৰীয়াই তেওঁ কিতাপ এখন লিখি গৈছে নেকি মনত নপৰে পাতিছোঁ যদিও মনত নপৰে প্ৰেমকান্ত মহন্ত একে অৱস্থা হৈছিল নেকি চাকৰি পাবোধ কৰোঁ নহয় নহয় তেখেতে মোৰ তলতে আছিল মোৰেই তেখেতে মই এৰেষ্ট হোৱ পিছত তেখেতে গোটেইবোৰ এম পি লৈ মোৰ বিষয়ে এখন চিঠি লিখিছিলে যে কেনেকুৱা ষড়যন্ত্ৰ কৰি মোক সেইটো পঢ়িলে কিন্তু কোনো ৰিয়েকশ্যন নাই প্ৰতিজ্ঞান আছিলে তেতিয়া তেখেতক ইণ্ডিয়ান পুলিচ মেঘাল দিছিলে পাইছিলে তেওঁ বুটকৈ হেম অলৰেডি সেইটো তেওঁক উভতাই দিছে উভতাই দিছে প্ৰতিবাদ হিচাপে আপুনি অসম আন্দোলনৰ সমৰ্থনত ইমান ত্যাগ কৰিলে আপোনাৰ চাকৰি গ'ল আপোনাৰ জেললৈ গ'ল আপুনি জেলত থাকোঁতে সেই সময়ত অসম আন্দোলনৰ নেতা ধৰক প্ৰফুল্ল মহন্ত বৃন্দাবন গোস্বামী ভিগু ফুকন জয়নাথ শৰ্মা এওঁলোকে আপোনাৰ দেখা কৰিবলৈ গৈছিল নেকি জেলত কোনোবা নেতা দেখা কৰিবলৈ যোৱা নাছিল কিন্তু একেলগে আছিলোঁ দুবাৰেই এবাৰ মোৰ লগত বহুদিনৰ কথা হ'লতো প্ৰায় চল্লিছ বছৰে হ'ল আহে খে এবাৰ বস্কো মোৰ লগত অতুল বৰা জয়নাথ শৰ্মা দিগেন বৰা এইবোৰ আছিলে আৰু আন এবাৰ অলপ সময়ৰ কাৰণে ভেগু ফুকন আৰু জয়নাথ শৰ্মাক পাইছিলোঁ দ্বিতীয়বাৰ আৰু দ্বিতীয়বাৰ শ্বিলচৰ জেলত থওঁতে মোৰ লগত তাত কথা নাই এতিয়া আহোঁ আপুনি সকলোৱে আন্দোলন এটা হোৱাৰ পিছত যেনেকৈ এতিয়া বিজেপি হোৱাৰ পিছত চাৰি মানুহবোৰ বিজেপিৰ গৈছে তেওঁ অসম গণ চুক্তি এখন হ'ল বাৰু আমি সেইটোলৈ নাযাওঁ চুক্তিৰ বিৰোধিতা কৰি সেই সময়ত পি এল পিয়ে বিৰোধিতা কৰিছিলে প্ৰবীন্দ্ৰ ডেকা অতুল বৈয়ে বিৰোধিতা কৰিছিলে তেওঁলোক চামিল হ'ল আৰু বাহিৰত এনে সাধাৰণভাৱে চালে দেখা যায় যে দুজন মানুহ থাকি গ'ল দুজন বহুত ডাঙৰ ফিগাৰ বুলি আমি যিটো কওঁ নিবাৰণ বৰা আৰু হিৰণ্য কুমাৰ ভাট্টাচাৰ্য এই দুজন মানুহ আঁতৰত থাকি গ'ল বা আপোনাক সেই সময়ত অসম গণ পৰিষদত ক'তকৈ আপুনি যোগদান নকৰিলে বা তেনেকুৱা কিয় নকৰিলে কিয় আঁতৰত আপোনালোক থাকিলে এই কথাবোৰ অলপ ক'ব নেকি প্ৰথম কথা হ'ল জেলত থাকোঁতে মই এওঁলোক কেইবাটাও নকওঁ খুব ক্ল'জি লগ পাইছিলোঁ অসম গণ পৰিষদৰ কেইবাজনো নেতাক নামবোৰ নকওঁ আৰু তেতিয়াই তেওঁলোকৰ ওপৰত মোৰ বিশ্বাস বহুখিনি এক নম্বৰ কথা আন এটা কথা আছিলে যেতিয়া মোৰ চাকৰিৰ কেছটো মোৰ ভাই নিজেই উকিল মোৰ কেচ কেছটো চলি আছিলে মোৰ এটা ক্ষীণ আশা আছিলে কিজানি চাকৰিটো উভতি পাওঁৱেই উভতাইম কিন্তু তাতে এই চেণ্ট্ৰেল এডমিনিষ্ট্ৰেটিভ ট্ৰাইবুনেলত মই জয়ী হ'লোঁ যদিও এই সমৰ দাস আনৰা টাইমতে লগ লাগি চুপ্ৰিম ক'ৰ্টত এপীল কৰি দিলে এপীল ক'ৰ্টে বুদ্ধি কৰিলে কি যিটো চেণ্ট্ৰেল গভৰ্ণমেণ্টে ৰিপ্লাই দিব লাগে সেইটো পিছুৱাই নি মোৰ পলম কৰি দিলে অঁ ৰাইটো পলম কৰিলে ৰিটায়াৰমেণ্টৰ ডেটটো পাৰ হৈ গ'ল তাৰপিছত ৰাই দিলে অঁ মই যিকিলোঁৱেই তেতিয়া তাতো আপুনি যিকেই লাগে বহুত দেৰি হৈ গ'ল বহুত দেৰি হৈ মই আৰু ইউনিফৰ্ম পিন্ধিব নাপালোঁ ধনী মানুহ হৈ গ'ল মই বহুত লাখ টকা পালোঁ তাৰপিছত আপুনি তাৰমানে অৱসৰ যেতিয়া পাল পাব লাগে মানে তাৰ এবছৰ আগতে বোধ কৰোঁ ৰায়টো ওলাইছে এবছৰ পাছত পাঁচত ওলাইছে গতিকে আপোনাৰ সেই অধ্যায় এটা গ'ল কিন্তু এই যে ধৰক অঁ আজি মই ৰাতিপুৱা খনিন দাসৰ দৰে তেওঁ এগৰাকী অন্যতম আন্দোলনৰ নেতা ইমান এজন ত্যাগ থকা মানুহ তেওঁৰ লগত কথা পাতিছিলোঁ ক'লে আপোনাৰ কথা ক'লে নিবাৰণ বোৱাৰ কথা ক'লে বেলেগ তেওঁ ক'লে যে তেওঁ কৈছে যে আপোনাক আৰু নিবাৰণ বৰাক তেওঁলোকে কিয় নাভাবিলে যে ধৰক আপোনালোক সংসদলৈ যাব লাগে ভাষাত দখল জ্ঞানৰ ফালৰ পৰা আপোনালোক বহুত আগবঢ়া এই কথাটো কিয় হৈ নুঠিলে তেওঁ মোক আক্ষেপেৰে কৈছে আৰু বহুতে কয় অকল মই নমৰ কথা বাদ দিওঁ কিয় নিদিলে কীৰ্তি হাজৰিকা আৰু অসম আন্দৰ একমাত্ৰ নিবাৰণ বৰা এই দুজনকতো কৰিব লাগিছিলে মোক দি দিলে ঠিক আছে বাৰু কিবা হয়তো ইচ্ছা আছিল বা কিবা আছিলে ভয়ো আছিল হয়তো অকণমান অ'ভাৰ চেডো লৈ যাব বুলি এনেকুৱা হ'ব পাৰে দীনেশ গোস্বই মোক কোৱা মতে যে সেইটো মেইন কথাহে পৎচী দীনেশ মোৰ খুব ক্ল'জ ফ্ৰেণ্ড আছিলে অভাৰ চেডো হোৱাৰ ভয় আৰু তাৰপিছত আপুনি বিজেপি কেতিয়া কৰিলে হা সেইটো এটা মই একে সঁচা কথা ক'ব লাগিলে মই পলিটিক্স মানুহ নহয় নট মাই কাপ অফটি কিন্তু তেতিয়া দেখিলোঁ যে বৰ বেয়াকৈ বিশ্বাসঘাত এটা কৰিলে ৰাতিটোক এই প্ৰফুল্ল মহন্তহঁতে পাছ বছৰ থাকি একোৱেই নকৰিলে এই সমস্যাটো লৈ যিটো সমস্যাক কেন্দ্ৰ কৰি তেওঁলোকে খমতালৈ আহিলে তেতিয়া মই দেখিলোঁ যে বাজপেয়ী আদোৱানী যশৱন্ত সিং মুৰলী মনোহৰ যোশী মুৰলী মনোহৰ যোশী আৰু মই একেলগে আছিলোঁ হোষ্টেলত এলাহবাদত এইবিলাকে আহি পেলাই বহুত প্ৰতিশ্ৰুতি দিছিল বহুত ডাঙৰ ডাঙৰ বক্তৃতা দিছিলে মোৰ এটা খুব ডাঙৰ বিশ্বাস হৈছিলে যে এই দলটোৱে কিবা এটা কৰিম অ বিজেপিৰ যি পাঁচটা প্ৰধান নীতি সেইবিলাকতো অলপ বিশ্বাস হৈছিলে মোৰ ভেলু বেষ্ট পলিটিক্স গান্ধীয়ান চচিয়েলিজিম এই যিয়ে নহওক মোৰ ধাৰণা এটা হ'ল যে এইটোৱে কৰিব সেইকাৰণে মোৰ ইচ্ছা আছিলে যে বিজেপিৰ পৰা এম পি হৈ গৈ অকণমান পোৱালি অন্ততঃ লেফট ৰেষ্ট অফ দাণ্ট্ৰি তাৰপৰা আপুনি নিৰ্বাচনত উঠিলে গুৱাহাটীত গুৱাহাটীত উঠিলোঁ দুবাৰ দুবাৰেই মোক অসমৰ ৰাইজে ৰিজেক্ট কৰিলে আপুনি যে অলপ আগতে ক'লে পলিটিচিয়ানত মাই কাপা এইটো কাৰণটো কি তাৰমানে আপুনি তৈলে মৰ্দন কৰিব নোৱাৰে কথা স্পষ্টকৈ কয় অলপ খঙাল মানুহজনে এই কাৰণ নেকি আৰু হেৰি আপোচ কৰিব নোৱাৰোঁ কম্প্ৰমাইজ কৰিব ৰাজঙাল আছিল চাৰ্টেনলি খঙাল আছিলোঁ এতিয়া খঙৰ কেনেকুৱা আপোনাৰ খংৰাগ খঙৰ কোনো অকেজনেই নহয় আজিকালি খং কৰিব এতিয়া খং কৰিব এটা অকেজন হ'ব তুমি যদি যাচনাওঁ আপুনি যদি জাচনাও কিবা এটা তুমি বুলিয়ে ক'বা ভাল লাগিব হেৰি হয় কথা মই বেয়া পোৱা কথাবোৰ সোধে হৈছে মোৰ খং উঠিব পাৰে কিন্তু জেনেৰেলি ৰাজনীতিত বহুত কথা তেনেধৰণে হয় কিছুমান কথা হয় খুব স্পষ্ট কথা ক'লেও বিপদ বিপদ নহয় এইটো একচেপ্টেবল নহয় গ্ৰহণ গ্ৰহণযোগ্য নহয় নিৰ্বাচন বৰ্গ তেনেকৈ অসমৰ ৰাইজে নিৰ্বাচনত নাকচ কৰিলে আপোনাক কৰিলে আমি আহিম অন্যান্য প্ৰসংগলৈ খন্তেক পিছত আপোনাৰ যিটো কথা ওলাইছে যে আপোনাৰ এবছৰ পলমকৈ ৰায়টো দিলে আপুনি হয়তো ৰায়টো আগতে দিলে হয়তো অসমৰ আৰক্ষীৰ মুৰব্বী পদত হয়তো অধিষ্ঠিত হ'লহেঁতেন আৰু এই সময়ত যে অসম গণ পৰিষদ এটা সময় ভি পি সিং চৰকাৰৰ লগতো আছিল মই সময়টো ঠিক মিলাব পাৰিছোঁ নাই ক'ব নোৱাৰোঁ কিন্তু আপোনাৰ ক্ষেত্ৰত তেওঁলোকে তৎপৰতা যদি ল'লেহেঁতেন তেল আপোনাৰ ৰায়টো হয়তো আগতে আহিলেহেঁতেন যিটো নোহোৱা টাইমে কৰিলে সেইটো তেওঁলোকে ঘূৰাব পাৰিলেহেঁতেন তেতিয়া মই ছুপ্ৰিম কোৰ্টত যাবৰ দৰকাৰেই নহ'লহেঁতেন ভি পি সিঙক গৈ ক'লে আচলতে মোক ভি পি সিঙৰ দিনত ৰি ইনষ্টেট কৰিবৰ কাৰণে ইয়াৰ পৰা দীঘলীয়া উকিলবিলাকে লগ লাগি জে পি ভট্ছাৰ্জী চবেদন দিছিলে জে পি ভট্টাৰ্জী সুৰেণ মেধি মোৰ ভাইটো অনিল ভট্টাৰ্জী হয় ডাঙৰ নোট এটা দি পঠিয়ালে আৰু সেই নোটটো দীনেশ গোস্বামী পেণ্ডিং কৰি ৰাখি থৈ দিলে হা মই ভি পি সিঙক এলাহবাদৰ দিনৰ পৰা ছিঙি পাওঁ মই ভি পি সিঙক গৈ লগ পালোঁ চিছা ইচ্ছা হোৱা ইয়াতহে কোলে হাঁহ হা মাতাই মোক এইচ কে বুলি মাতিছিলে মোৰ কথা হ'ল যে আমাৰ এই সময়ত চৰকাৰখনে কিবা মানে যদি অকণমান প্ৰফুল্ল মহন্তে আপোনাক মানে কি কাৰণে মই কথাটো এটা ৰহস্য হৈ থাকিব অসমৰ ইতিহাসত নিদিয়াৰ কাৰণটো হ'ল ভয় কৰিলে তেওঁলোকে যিবিলাক দুষ্কাৰ্য কৰিলে আহিলে মোক এটা পজিশ্যন দিবই দিব লাগিব বাধ্য আৰু মই আপোনাৰ তেওঁলোকৰ বহুত কাম কৰাত অসুবিধা অসুবিধা হ'ব সেইটো আচ্ছা ধুবুৰীত আপুনি এছ পি আছিল আৰক্ষী অধীক্ষক তেতিয়া আপোনাৰ সেই সময়ত কৃষিমন্ত্ৰী বোধ কৰোঁ মইনুল হকৰ লগত আপোনাৰ এটা উচ্চ বাহ্য হৈছিল বেয়াকৈ বেয়াকৈ হৈছিলে কি কাৰণে চমুকে সুধিছোঁ ফখৰুদ্দিন চাহাবো উপস্থিত আছিলে ধুবুৰী ছাৰ কি ডাউচৰ মই চমুকে কৈছোঁ নহয় মোক খুব বেয়াকৈ একিউজ কৰিছিল যে মই পাকিস্তানী অনুপ্ৰৱেশকাৰী বহিষ্কৰণৰ ক্ষেত্ৰত সাম্প্ৰদায়িক দৃষ্টিভংগীৰে হোৱাটো কৰিছোঁ মই নাই কৰা বুলি কৈ যুক্তি আৰু কাগজ পত্ৰ দেখুৱাব যাওঁতে তেওঁ টেবুলত হেৰি মাৰি চাটাপ বুলি খুব জোৰকৈ ক'লে মোৰ সাৱৰণীৰ অফিচাৰবিলাক কৈ আছিল তেতিয়া মই সহ্য কৰিব নোৱাৰি মোৰ মাৰি মই চুৰ শ্বাটাপ মিনিষ্টাৰ ৱাটিংক ইউ আই এম নট ইউৰ পাৰ্চনেল চাৰ্ভেণ্ট ইউ হেভ এনিথিং এগেইনষ্ট মি গ' বেক টু শ্বিলং এণ্ড ডেলিউ চিফ মিনিষ্টাৰ এণ্ড হোম মিনিষ্টাৰ চাৰ্জ মি লিগেলি বাট ইউ কান হিউমিলেট মি লাইক দিছ আই এম নট ইউৰ পাৰ্চনেল চাৰ্ভেণ্ট মনে মনে তাতেই থকা নহয় পিছতো মনে মনে থাকিল আপুনি চলিহাক এই বিষয়ে কিবা কৈছিল নেকি মুখ্যমন্ত্ৰী সেইদিনাই সিদিনাই যেতিয়া দেখিলোঁ মই খুব বেয়া কথা এটা হ'ল কেবিনেট মিনিষ্টাৰক মই চেট আপ কৰি দিলোঁ আহি পেলাই প্ৰথম মই আই জি পিক ফোন কৰিলোঁ আই জি পি নাই ডি আই যি স্পেচিয়েল ব্ৰাঞ্চ আছিল লালা ভি কে ডে তেওঁক ক'লোঁ তেওঁ চাৰ্জত আছিল তেওঁ ক'বলৈ মই ভাবি ভাবোঁ কি কৰিব লাগে তেওঁ দহ মিনিট পিছত মোক ফোন কৰি ক'লে যে বহি মোক তেওঁ নাম কাঢ়ি মাজুলী হ'ল ন আহিব আজি আমি ল'ম কেছটো মিনিল মই যিমান দূৰ জানো চিফ মিনিষ্টাৰ তোমাৰ ওপৰত খুব কনফিডেঞ্চ আছে তুমি নিজে চিফ মিনিষ্টাৰক ফোন কৰি নোকোৱাকৈ মই তাৰপিছত পাৰ্মিশ্যন দিলে ক'ম আমি তোক ডাইৰেক্টলি চিফ মিনিষ্টাৰক ফোন কৰিব নোৱাৰোঁ বোলো তুমি ওৰেঙি ভাব মই পাৰ্মিশ্যন দিয়া বুলি ক'বা সুধিলে কোনোবাই তেতিয়া মই চলি আপ কৈ দিলোঁ পিছাৰ কাটিলেও কাটক মাৰিলেও মাৰক বৰ বেয়া ঘটনা এটা কি হ'ল মই ক'লোঁ গোটেই ঘটনাটো মই অলপো লুকোৱা নাই ময়ো ছাৰ্টআপ বুলি কৈছোঁ চলিয়া বহুত সময় মনে মনে থাকিল মই খালে এনেও বাৰু মানুহ ধৰিব নোৱাৰোঁ তেওঁ কৈছে বাৰু কিন্তু মই লগতে কথা এটা কৈছিলোঁ ফাইনেন্স মিনিষ্টাৰ প্ৰেজেণ্ট আছিলে আমি তেখেতক সুধিলে কাৰেক্ট কথাটো সকলো দে কিন্তু মিছা নকলে সজাগটো কৈ দিলে আৰু মইনো ধৰক কোনো ধৰণৰ তেনেকুৱা কোনো অভিযোগ নাদিলে মুখ্যমন্ত্ৰীৰ ওচৰত পিছত কামাখ্যা তিপুৱাঠী আৰু দণ্ডীৰাম দত্ত বুলি যেন ডেপুটি মিনিষ্টাৰ এতিয়া মঙলদৈ তেওঁলৈ গ'লে কেনেকৈ কৰে এজন এছ পি এছ চাটপ বুলি কৈছে কি লাজত তেওঁ কমপ্লেইন কৰিব এছ পি এজ নক'লে আপোনাৰ বিৰুদ্ধে অভিযোগ বা ধৰক কোৱাও হয় বহু সময় যে আপুনি মুছলমান বিৰোধী আৰু বাঙালী বিদ্ৰোহী এজন মুখ্য সাংবাদিক অজিত ভূঞা এজন জাতীয়তাবাদী বুলি সকলোৱে জানে অজিত ভূঞা জাতীয়তাবাদী হোৱাৰ কাৰণে তেওঁ বঙালী বিৰোধী নেকি গোটেই কথাটো হ'ল অনিল বৰাক মাৰ্ডাৰ কৰিবৰ সময়ত খোজাই তেতিয়া গৈ যিখিনিতে মই বঙালী হিন্দু সম্প্ৰদায়ৰ ক্ষেত্ৰত যিখিনি তদন্ত কৰিছিলোঁ বা ব্যৱস্থা গ্ৰহৰ দায়িত্বত আছিলে ব্যৱস্থা মোক স্পেচিয়েলি ডেপোট কৰিছিল তেতিয়া মই হৈ গ'লোঁ বাঙালী বিৰোধীয়ে আৰু সেই একেটা সময়তে মোক ৰাতি ৰাতি মাতি লৈ গ'ল নগাঁৱলৈ নি পেলাই ঢিং আৰু মৈৰাবাৰী আৰু এইটো অঞ্চলত ল এণ্ড অৰ্ডাৰ চিটুৱেশ্যন কণ্ট্ৰল কৰিব দিলে এক ৰাতিৰ ভিতৰত মই পাঁচবাৰ ফায়াৰিং কৰিবলগীয়া হ'ল তেতিয়া হ'লোঁ মই মুছলমান বিৰোধী পুলিচৰ কামটো হ'ল থেংকলেছ মোৰ বহুত বঙালী অন্তৰংগ বন্ধু আছে কোনেও মোক কোনোদিন বঙালী বিৰোধী বুলি কোৱা নাই হে সেইবিলাক এইবিলাক সেই ছুবিৰ ভৌমিক টাইপৰ মানুহবিলাকৰ অপপ্ৰচাৰ জেন ইউ ধৰক এখন বিখ্যাত ভাৰতবৰ্ষৰ বিশ্ববিদ্যালয় তাত এটা সমাজবাদীসকলৰ এটা ঘাটি বুলি কোৱা হয় তেনেধৰণে ধৰক এলাহাবাদ ইউনিভাৰ্চিটি এলাহাবাদ বিশ্ববিদ্যালয় আকৌ আৰ এছ এছৰ দ্বাৰা প্ৰভাৱিত মানুহৰ ঘাটি বুলি কোৱা হয় আপুনি যে এলাহাবাদ বিশ্ববিদ্যালয়ত পঢ়িবলৈ গ'ল জেলীলৈ যোৱা কথা নাভাবিলে ইমান আপুনি মেধা ছাত্ৰ হৈও তাত কিবা আছে নেকি আৰ এছ এছৰ প্ৰভাৱ তেনেকুৱা কিবা নহয় আচল কথা হ'ল কি এলাহাবাদ ইউনিভাৰ্চিটিৰ দুজন মুখ্য শিক্ষাবিদৰ লগত মোৰ পিতাৰ ব্যক্তিগত সম্বন্ধ আছিল এজন প্ৰাক্তন ডক্টৰ অমন্ত আনজন হ'ল প্ৰফেচৰ এ ভি লাল তেওঁ পিছত তিনিখন ইউনিভাৰ্চিটিৰ ভাইচ চেঞ্চেলাৰ হৈছিলে সেই এটা কাৰণ তাত পঠিওৱা আন এটা কাৰণ হ'ল আপোনাক সেই সময়ত মানে উপাচাৰ্যগৰাকীয়ে খুব মৰম কৰিছিল ছাত্ৰ হিচাপে ভাল পাইছিল বোধকৈ ভাল পাইছিল হয় বাৰু তেনেকুৱা তেওঁ যিখিনি যেনেদৰে মোক ব্যৱহাৰ কৰিছিল পিছতো মোক যিবিলাক গিফ্ট টিপ্ট দিছে মই চাকৰিত থকা সময়টো তাৰপৰা মোৰ ধাৰণা হয় তেওঁ ভাল পাইছিলে মোক তেওঁ কিন্তু কোনো আৰ এছ এছ বা কোনোবিলাকৰ কথা আপুনি অসম বিজেপি কৰিলে বিজেপি আৰু অগপৰ যেতিয়া মিত্ৰতা হ'ল তাৰ লগে লগে আপুনি বোধ কৰোঁ বিজেপি ত্যাগ কৰিলে তাৰপিছত অসম বিজেপি আপুনি কৰিলে আজি অসম বিজেপিৰ অৱস্থা কি সেইটো মই নকওঁ কিন্তু আপুনি এটা প্ৰতিবাদ কৰিলে সেইটোৱে আকৌ সেইবোৰ অৱস্থাটো হ'ল আপোনাৰ এতিয়া বিজেপি চৰকাৰখন আৰু অগপৰ ভূমিকা এইটো খুব চমুকে কেনেকুৱা আপোনাৰ মনোভাৱ এই যিটো এলায়েঞ্চ এইটো কোনোমতে আঞ্চলিকতাবাদী ৰাজনীতিৰ কাৰণে উপকাৰী হ'ব নোৱাৰে আৰু এই ডাঙৰ মাছে সৰু মাছবিলাক খাই পেলাই গিলি পেলাই এইটো প্ৰকৃততে বিজেপিৰ লগত এলায়েঞ্চ কৰি এ জে পিয়ে কেইটা তেৰটা নে চৈধ্যটা চিট পালে যদি এলায়েঞ্চ নকৰিলেহেঁতেন তেনেকৈ হয়তো এটা বছ ভালকৈ বেছি নাপালে হয় আৰু একেদৰে বিজেপিও হয়তো চাৰিটা চিট নাপালে হয় কিন্তু ইলেকশ্যনৰ পিছৰ এতিয়া যিহেতু নহ'ল এতিয়া তেনেকুৱা বৰ্তমান ভৱিষ্যত আছেনে নাই কি দেখিছে আপুনি গাড়ী এই আঞ্চলিক দল বুলি কয় তেওঁলোকে নিজে এই নেতৃত্বৰ তলত নাই এতিয়া ধৰণৰ কাৰণ তেওঁলোকে নতুন নেতৃত্বত সৃষ্টি কৰিব পৰা নাই নাই পৰা নতুন প্ৰজন্মক অকণো আকৰ্ষণ কৰিব পৰা নাই বৰ্তমান যিখন বিজেপি চৰকাৰ আছে আপুনি কেনেকুৱা দেখিছে আপোনাৰ দীৰ্ঘদিনৰ অভিজ্ঞতা ৰাজনৈতিক পৰিপক্কতা সকলো ফালৰ পৰা আপুনি কি দেখিছে চৰকাৰখনে যিমানবোৰ প্ৰতিশ্ৰুতি দিলে তাৰ ওলোটা কাম কৰিছে বা কি তেওঁলোকে পাৰিবনে অসমক কিবা অসমীয়া কিবা আশা কৰিব আছেনে তেওঁলোকৰ পৰা এতিয়ালৈকে ইতিবাচক ধৰণে ক'বলগীয়া মই একো দেখা নাই কিন্তু যদি তেওঁলোকে এই বাংলাদেশী অনুপ্ৰৱেশটো প্ৰতিৰোধ কৰিব পাৰে স্থায়ীভাৱে তেতিয়াহ'লে এইটো অসম পাৰিব জানো কিন্তু হিন্দু বাংলাদেশীৰ কথা কৈ পেলালে তেওঁলোকে ৰাজনৈতিক সজিচ্ছা থাকিলে আপোনাৰ হিন্দু বাংলাদেশীৰ কথা খুব চমুকে ঘটিছোঁ এইটো কথা গ্ৰহণযোগ্য নেকি চাৰিওফালে আন্দোলন হৈছে বিক্ষোভ হৈছে কোনো এটা উদ্ভৱ ব্যাখ্যা দিছে তেওঁলোকে যে হিন্দু বাংলাদেশীয়ে অসমীয়াক ৰক্ষা কৰিব কোনো চিন্তাশীল মানুহে চিন্তাশীল অসমীয়াই এইটো গ্ৰহণ কৰিব নোৱাৰে সমৰ্থন কৰিব ওঠৰশ সাতত্ৰিছ চনৰ চনলৈ যিটো আমাৰ তৃপ্ত অভিজ্ঞতা সেটা আমি পাহৰি যাব নো আমি আহিম আকৌ অন্যান্য প্ৰসংগলৈ কিছু সময়ৰ পিছত আপুনি দেখিবলৈ সুন্দৰ আপোনাৰ আগতেও দেখিছোঁ স্মাৰ্ট পঢ়াত চকা পঢ়াত চকা মানে আপুনি ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট পাইছিলে এলাহবাদ বিচৰা তেতিয়াই সোণৰ পদকো পাইছিল বুলি আমি শুনিছিলোঁ আৰু আপুনি যেতিয়া আহিছিল ট্ৰেইনেৰে তেতিয়া চাৰিওফালে আপোনাক চাবলৈ হেতাও পৰা লাগিছিল কিমান মনত আছে আপোনাৰ ক'ব নোৱাৰোঁ এতিয়া মই সুধিব খুজিছোঁ এইটো যে ইমানখিনি থকাৰ পিছতো আমিতো অন্যান্য কথা দেখিলোৱেই তাৰপিছত আপোনাৰ স্কুল কলেজৰ দিনত আপোনাৰ প্ৰেমত কোনোবা গাভৰু কেতিয়াবা বাউল হোৱা নাছিলে নাই হোৱা বুলি ক'লে মিছা কোৱা হ'ব মিছা কোৱা হ'ব বিশেষকৈ এলাহাবাদত থকা সময় নিশ্চয় মোৰ প্ৰতি আকৰ্ষিত হৈছিল কিন্তু মোৰ কান্ধৰ ওপৰত ইমান গধুৰ দায়িত্ব আছিলে যে মই সেইপিনে সেইবিলাকৰ পিনে গুৰুতৰভাৱে মনোযোগ দিবলৈ কিন্তু ইমান আপোনাক গুৰুত্ব দিওঁতে আপোনাৰোতো কাৰোবাৰ প্ৰতি দুৰ্বলতা আহিব লাগিছিল আপোনাৰ হৈছে নাই তেনেকুৱা বা থাকি গ'ল ক'বলৈ বা কোৱা হ'ল বা নহ'ল ষ্টুডেণ্ট ডেজত হৈছিলে মাই হোৱা বুলি ক'লে মিছা কোৱা হ'ব তাত আপোনাৰ বিয়া প্ৰেম নহয় বাহ নহয় ঘৰৰ পৰা ঠিক হোৱাৰ পৰা মোৰ পিতা আৰু মোৰ সৰু দেউতা আৰু এনেকুৱা বহু কথা আছে আমাৰ সুধিবলৈ কিন্তু আমি সময় কমি আহিছে মই এতিয়া আপোনাক সুধিব খুজিছোঁ যে আপুনি বহুত সাহিত্য চৰ্চা কৰিছে কিতাপ লিখিছে গ্ৰন্থ লিখিছে আপোনাৰ এখন ইংৰাজী গ্ৰন্থ আছে চাইলেণ্ট ইনভাইচন যিখন আমি বাহিৰৰ পৰা কোনোবাই কিবা জানিব খুজিলে সেই কিতাপখন আগবঢ়াই দিয়াৰহে আমাৰ কোনো উপায়ো নাই অন্য গ্ৰন্থ তেনেদৰে নাই ঠিক মানে প্ৰবজন সমস্যাটোক লৈ এতিয়া আপুনি কিবা লিখি আছে বহুত ক'ৰবাত হয় এখন মই তিনি বছৰ প্ৰায় গৱেষণা কৰি কিতাপ এখন লিখা সম্পূৰ্ণ কৰিলোঁ আৰু গোটেই প্ৰ মানৱ প্ৰৱজনৰ সমস্যাটো ইট এজ বিকাম এ ৱৰ্ল্ড ফেন'মেন নাও সমগ্ৰ পৃথিৱীতে এতিয়া উত্তৰ মেৰু সেইদিনা মই কৈছিলোঁ উত্তৰ মেৰু দক্ষিণ মেৰু বাদ দি এনেকুৱা কোনো ঠাই নাই য'ত চাইনিজ আৰু বাংলাদেশী প্ৰৱজনকাৰী যোৱা নাই আপুনি সেইদিনা মই থকা সভা এখনেৰে কথা সেই গুৱাহাটী সেইটো চমুকে কৈ দিয়কচোন আপুনি এটা প্ৰস্তাৱো আগবঢ়াইছিল মই কৈছিলোঁ মই কৈছিলোঁ যে এতিয়া ঠিক নহয় মানে অবৈধ যিখিনি মানুহ আছে সেইখিনিক চিনাক্তকৰণ কৰি বহিষ্ণ আমি কৰিব নোৱাৰোঁ যে সেই যিমান এদিন তেওঁলোকক সংগঠিত কৰি আছে বাংলাদেশী বৃহস্কাৰণ অসম্ভৱ নোৱাৰে কৰিব ক'লে কৰিব বাংলাদেশ ঠায়েই নাই কৰিব বহিষ্কাৰ কৰিবলৈ আৰু বাংলাদেশ চৰকাৰ নিজে ৰাজি হ'ব লাগিবতো বাংলাদেশৰ মাটি সমুদ্ৰটোত গৈ আছে লাহে লাহে ক'ত তেওঁলোকক নিব আপোনাৰ প্ৰস্তাৱটো হ'ল যে তেওঁলোকক তেওঁলোকক যিখিনি পাৰিসমূহ চিনাক্তকৰণ কৰি গোটেই দেশত ভগাই দিব লাগে আৰু যিখিনি অসমত থাকি যায় তেওঁলোকক শ্ৰমিক বাহিনী হিচাপে অৰ্গেনাইজ কৰি লগতে খিলঞ্জীয়া শ্ৰমিকো থাকক আমাক নিজক লগাখিনি ইয়াত ব্যৱহাৰ কৰি বাকীখিনি বেলেগ দেশলৈ বেলেগ ৰাজ্যলৈ পঠাব লাগে সেইটো হৈছে অন্য দেশত হৈছে মই কৈ দিব পাৰোঁ আপোনাক এতিয়া দাদা অলপ সময় কম হ'ব আমাৰ কিন্তু আপুনি কেইবাখনো দেশৰ কথা সেইদিনা কৈছিলে ছয় সাতখন দেশত এই বিষয়টো আপুনি তথ্য দাঙি ধৰিছিলে আপুনি এই বিষয়ে নিশ্চয় লেখা মেলা কৰিব আপুনি লেবাননৰ ওপৰত লেখা কিতাপখন খুব জনপ্ৰিয় হৈছিল যে অসমত মানে অসমীয়া মানুহৰ খিলঞ্জীয়া অসম গোলাপ ফুল আৰু দেৱকান্ত বৰুৱাৰে আপোনাৰ এটা সাংঘাতিক স্মৃতি আছে যিহেতু সাহিত্যৰ কথা ওলাল লেখা মেলাৰ কথা ওলাল আপুনি গানো খুব ভাল পায় দেৱকান্ত মোৰ বৰ প্ৰিয় কবি আছিলে তেওঁ এদিন মোক বৰ টানকৈ কথা অহাৰ ক'লে তেওঁ এখন কিতাপ পঢ়ি আছিলে এঠাইত ৰ'জৰ ওপৰত গোলাপ গোলাপৰ ওপৰত মই তেওঁ ক'বিচা আপুনি এইখন পঢ়ি আকৌ ইঞ্চখন তৎকালী তুমি অসমীয়া ল'ৰাই কি গোলাপৰ কথা কোৱা সেই গোলাপৰ কিতাপ মোৰতো তিনিচকে খংটো উঠি গ'ল এই নলবৰীয়া খং বোলো ছাৰ আপুনি পকেট বুক পিন্ধি পঢ়ি আছে মই এবছৰ আগতে মেইন কিতাপখন কিনি পঢ়িছোঁ আৰু মোৰ ঘৰত আছে কিতাপখন দেৱকান্তৰ পৰা তেনেকৈ কোৱা এইটো বহুত ডাঙৰ কথা সময়ত মই লিখি দিছোঁ এইচোন মই আমাৰ অসমত হোমে নহওক কোৱাৰ পিছত হোমে কম্পেল কৰিলে মোক লিখিব লৈছে হা মই সেইকাৰণে তেওঁ কিন্তু গৈ পেলাই গৈছিল পিছত দেই মোৰ তাত গৈ পেলাই কিতাপখনো চাইছিলে আমি আৰু এটা প্ৰসংগলৈ আহোঁ যিটো আমাৰ সম্পূৰ্ণ হ'ব নোখোধিলে যে পৰেশ বৰুৱা পৰেশ বৰুৱা এটা প্ৰাসংগিক এটা বিষয় মানে আলফা পৰেশ বৰুৱাৰ আলফা আপুনি আলফাৰ যিসকলে আলোচনা কৰিছিলে তাতো আপুনি খুব সক্ৰিয় ভূমিকা লৈছিলে ডক্টৰ হীৰেণ গোহাঁইৰ লগত সেই বিষয়লৈ আমি নাযাওঁ সেইবোৰতো গেথেলা মাৰিছে বোধ কৰোঁ কিন্তু পৰেশ বৰুৱা সম্পৰ্কত খুব চমুকৈ আপোনাৰ বক্তব্য কি আজিৰ তাৰিখত অসম আৰু অসমীয়াৰ ইতিহাসত পৰেশ বৰুৱা সদায় প্ৰাসংগিক হৈ থাকিব মোৰ দৃষ্টিত দিল্লীয়ে কৰা প্ৰতাৰণা বঞ্চনা যিমানবোৰ আছে ক্ষোভ এইবিলাকৰ জীৱন্ত প্ৰতি হ'ল পৰেশ বৰুৱা ব্যক্তি হিচাপে পৰেশ বৰুৱাক নধৰিব পৰেশ বৰুৱাৰ জন্ম কিয় হ'ল পৰেশ বৰুৱাৰ সৃষ্টি কিয় হ'ল সেই কথাবিলাক আমি চিন্তা কৰিব লাগে মই সেই দৃষ্টিৰেহে চাওঁ আলফাৰাদাৰ সংগঠনটাৰ প্ৰয়োজন তাৰমানে আছে নেকি নাই সেইটো আছে বুলি মই নকওঁ কিন্তু পৰিস্থিতিয়ে বাধ্যবাধকতাত অলপ অদ্বুদ্ধ হৈছিলে আৰু সেয়া অসমৰ ইতিহাসৰ এটা অধ্যায় আৰু হিচাপে থাকি যাব কিন্তু আৱশ্যকতা আছে বুলি মই নাভাবোঁ আপোনাক বাংলাদেশত অলপ দিনৰ আগতে শ্বেখ হাছিনা চৰকাৰে এটা হঠাত মনত পৰিলে আপোনাক সম্বৰ্ধনা জনাইছিলে কিহৰ কাৰণে বাংলাদেশী বাংলাদেশ গঠনৰ সময়ত মানে সেই যেতিয়া মুক্তি বাহিনী লিবাৰেচন ৱাৰ তেতিয়া বহুখিনি মুক্তি বাহিনীৰ সদস্যক মই ট্ৰেইনিং দিছিল হেৰি গেৰেলা ট্ৰেইনিং জংগেল ৱাৰফেয়াৰত আৰু তেওঁলোকৰ সেই নামবোৰ আছিলে এইটো কোনো নাজানে হয় ক'তো ৰেকৰ্ডত নাই ফাইলত নাই আৰু অসমৰ প্ৰশাসনৰ ফাইলত নাই চেণ্ট্ৰেল গভমেণ্টটো আছে যে নাজানো হয় নহয় তেওঁলোকৰ যিবিলাক ট্ৰেইনিং দিছিলোঁ গোটেইবোৰতো মৰি যোৱা নাই তাৰে নিশ্চয় পিছত কৰ্ণেল এজনে আহি পেলাই তাৰ বাংলাদেশ আৰ্মী কৰ্ণালীজন আহি পেলাই মোক সুধিছিল আপুনি গৈ পেলাই গ্ৰহণ কৰিলে লগ পাইছিলে লগ পাইছোঁ মোক ব্যক্তিগতভাৱে মোৰ লগত মোৰ টেবুলত বহি ভাত খাইছে তাত সেইটো হ'ল ফ্ৰেঞ্চ অফ লিবাৰেচন ৱাৰ্ড এৱাৰ্ড ৰাম অসমৰ পৰা ভূপেন হাজৰিকাকো দিছিলে হয় ভূপেন হাজৰিকা দিছিল পিনে ফাইনেল কেষ্টৰ কো দিছিলে এইকেইটা এৱাৰ্ডে এটা প্ৰসংগ এন আৰ চি আপুনি যিহেতু এই গোটেই বিষয়টোতে সদায় জীৱন পাত কৰিছে এন আৰ চিটো লৈ পেলাই এটা ডাঙৰ গেথেলা মাৰিছে এইটো লৈ এটা বিতৰ্ক হৈছে ধৰি লওক প্ৰস্তুত হ'ল তেতিয়া আপুনি ভাবে নেকি যে অবৈধ বিদেশী বহিষ্কাৰ কৰা সম্ভৱ হ'ব বিশ্বাস কৰে আপুনি বহিষ্কাৰ কৰা সম্ভৱ হ'ব নহ'ব নহয় ডিফেঞ্চ কিন্তু চিনাক্তকৰণ কৰা সম্ভৱ হ'ব নতুনকৈ হোৱাকেনে নিশ্চয় আৰম্ভ যিহেতু হৈছে হয়তো এটা সময়ত হ'বগৈ কিন্তু এই বঙালী হিন্দু আৰু চিনাক্ত কৰি আপোনাৰ যিটো প্ৰস্তাৱ আপুনি চাগে এইটোত অলপ জোৰ দিব নিশ্চয় যে তেওঁলোকক এটা শ্ৰমিক বাহিনী কৰি এইটো আপুনি সম্ভৱ বুলি ভাবে এই লৈ হয়তো বিতৰ্ক হ'ব পাৰে সম্ভৱ কাৰণ বেলেগ দেশত হৈছে বেলেগ দাদা আমাৰ বহুত কথা পাতিবলগীয়া আছিলে বহুত ইতিহাসৰ বহু ঘটনাৰ সাক্ষী আপুনি কিন্তু আমাৰ সময় কমি আহিছে আপুনি এগৰাকী স্বতন্ত্ৰ চিন্তাৰ অধিকাৰী বহুতে বহু কথা ক'লোঁ আপুনি আজি কৈছে যিবোৰ কথা তাৰপৰা দেখা গৈছে যে প্ৰতিটো বিষয়ত আপুনি এটা স্বতন্ত্ৰ চিন্তা স্বাধীনভাৱে চিন্তা কৰাৰ চেষ্টা কৰিছে আৰু সেইকাৰণে আপুনি বহু সমস্যাৰ সন্মুখীন হৈছে আপোনাৰ আকৌ ৰাজনীতিত সক্ৰিয় হোৱাৰ কিবা নাই নাই সেই বয়সো নাই তদুপৰি মই আগতেই কৈছোঁ আপুনি সাহিত্য সভাৰ সংস্কাৰত লাগিছে সংস্কাৰ এই আপোনালোকৰ চাৰি তাৰিখে এখন অভিৱৰ্তন হয় অসম সাহিত্য সভা কিবা সঠিক পথলৈ আহিব আপুনি আশা দেখিছে যদি আমি জনমতটো সংগঠিত কৰিব পাৰোঁ এই অভিৱৰ্তনখনৰ জৰিয়তে যদি জনমতটো আমাৰ অনুকূলে আহে নিশ্চয় আপুনি আশা এটা কৰে কৰিব লাগিব শেষত আপোনাক এটা প্ৰশ্ন কৰোঁ যে আপুনি ফটোগ্ৰাফী ফিচিং মই ব্যক্তিগতভাৱে জানো আপুনি এই সময়ত ফিচিঙৰ কাৰণে ওলাই ওলাই যায় গোলাপ ফুল ৰোৱা এই নিচাবোৰত আপুনি কেনেধৰণে সোমাই পৰিল বা কেনেকৈ তাক চলাই আছে এতিয়াও গোলাপ ফুলৰ নিচাটো খুব বেয়া নিচা সেইটো এবাৰ আৰম্ভ এইটো এৰিব নোৱাৰে এই পঢ়াৰ কাৰণে আপুনি দেৱকান্ত বুঢ়া দ্বিতীয়তে এই ফিচিং যি বৰশী বোৱা সেইটো নলবাৰীত পৰি থকা অৱস্থাতেই নিচাটো লাগিছিলে আপুনি কেইবাদিনৰ কাৰণে ওলাই যায় মাজে মাজে যাওঁ মই একেবাৰে সাত আঠ দিনো মই বাহিৰত যাওঁ এবাৰতো অসম ট্ৰিবিউনৰ যে সম্পাদক প্ৰফুল্ল মন্দ্ৰ বস্তু হয়তো গৈতো এবাৰ হেৰাইছিলোঁ প্ৰায় হেলিকপ্তাৰ দি যাবলগীয়া অৱস্থা মাৰ দিয়ে ন ওলাই আহিলোঁ গতিকে ফিচিঙৰ নিচাটো আছে কিন্তু আজিকালি সেইবিলাক ঠাইতে যাব নোৱাৰোঁ বয়সৰ কাৰণেও নোৱাৰোঁ আৰু বহুত প্ৰাধান ফ্ৰাফী ফটোগ্ৰাফী যে যেতিয়াৰ পৰা এই কালাৰ্ড ফটোগ্ৰাফী আহিলে তেতিয়াৰ পৰা আৰু খালী ফটো ল'বহে পাৰোঁ আগতে মোৰ নিজৰ ডাৰ্ক ৰুম আছিলে ব্লেক এণ্ড হোৱাইট থাকে নিজে ধুই ডেভেলপ কৰিছিলোঁ এনলাৰ্জ কৰিছিলোঁ আছে সেইবিলাক ফটো এতিয়া মোৰ দুই এবাৰ মই সেই ইলাষ্ট্ৰে দুই ক্লিৰ আগতে ইলাষ্ট্ৰে দুই ক্লিৰ হেৰি হৈছিলে কম্পিটিশ্যন দুই এবাৰ মই ফাৰ্ষ্ট প্ৰাইজো পাইছোঁ সেইবিলাকত ভাল আছে সেইবিলাক কিছুমান ফটো আমাৰ বহুত কথাই মই কৈছে বাৰে বাৰে কৈ আছোঁ যে বহু কথা আছিলে আৰু আপুনি আমি দেখিছোঁ সাম্প্ৰতিক কালত আগতেও আমি যোগাযোগ কৰোঁতে আপুনি টিভি আলোচনা বা এনেকুৱাবিলাকত টিভিলৈ আপুনি যোৱা নাই আৰু আপুনি মোক খুব মৰম কৰে এই কথা বহুতেই জানে কিয় কৰে মই ক'ব নোৱাৰোঁ কিন্তু আপুনি মৰম কৰে আৰু আপুনি আজি মোৰ এই নিমন্ত্ৰণ ৰক্ষা কৰি আপোনাৰ যে ইমান ব্যস্ততা ব্যস্ততা মানে কি আপোনাৰ ধৰক স্বাস্থ্যৰো সমস্যা আছে ঘৰৰ পৰা আপুনি খুব নোলায় তাৰ মাজতো আমাক আহি এইখিনি কথা কোৱাৰ কাৰণে অন্ততঃ নতুন প্ৰজন্মই বহু কথা জানিব পাৰিব আৰু বহু কথা মই ৰৈ গ'ল আমি আকৌ লগ পাম আকৌ পাতিম এনে আশাৰে এই অনুষ্ঠানৰ পৰা মই বিদায় ল'ব খুজিছোঁ আপোনাক ধন্যবাদ জনাব